নমস্কাৰ সকলোকে পুনৰ মই এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালে কুশলে আছে। আজি দেউতা তিথি পৰিছে, 5 বছৰ সম্পূৰ্ণ হ'ল আজি দেউতা ঢুকোৱা। তাকে মায়ে জলপানকে খুৱাই ৰাখিম বুলি ভাবিছে, এইটো আমাৰ বিধান। তাকে ঘৰলৈ যাবলৈ এয়া ওলাই আছোঁ। এইবাৰ বিশেষ একো কৰা হোৱা নাইকিয়া, বতৰো বেয়া যিহেতু। তাৰ ঘৰত গৈ পেলাই আপোনালোকক পাই দেখাম অকণমান ন দেখা। হাই দি দিয়া, তুমি হাই দি দিয়া, তেনেহ'লে আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। আহি আছো, ভণ্টিহঁতো আহিছে, ভণ্টিহঁতৰ গাড়ীতে যাম আমি এতিয়া। সিহঁত আহি পাই গ'লি আমাৰ ঘৰৰ ওচৰত, সিহঁতৰ গাড়ীতে উঠি লওঁগে। এইফালে গাড়ীত আহি বহি গ'লো, এইটো আমাৰ আয়ুষ বেটা। হাই দি দিয়া, এইবাৰ পিছত তুমি ওলাই যাবা হয় নহয়। এইফালে ভণ্টি বহি আছে, জোঁৱাই চলাই আছে। ঘৰ আহি পাই চাহ তাহ খালো। এইফালে আয়ুষ, এই ভণ্টি লৈ এইটো বিভান, দুইটাই খেলিছে। কিয় পাতি উলিয়াইছা, নাপায় নহয় পাতি উলিয়াব। এইফালে ভণ্টি ওলাইছে নাই, মুখৰ মাতছেন নাই, এই তৰতৰকৈ দাঁতকেইটাহে জিলিকিছে। এইফালে মিষ্টাৰ আহি গ'ল, পুৰা চাহ খাই আছে। এইফালে মা, এইফালে ডিমন হাই কৈ দিয়া। আয়ুষ হাই, এইফালে ভণ্টি সুমন, এই ভতিজা, আমাৰ এই গা পা ধুনীয়াকৈ মুখ নেদেখাই, মুখ লাগিব যে। এইফালে এখন দেউতাৰ ফটো, এটা ধূপ চাকি জ্বলাই থৈছোঁ। ঘৰ আহি পাই চাহ তাহ খালোঁ। এইফালে আয়ুষ, এই ভণ্টি লৈ এইটো বিভান, দুইটাই খেলিছে। কিয় পাতি উলিয়াই দিছা, নাপায় নহয় পাতি উলিয়াব। এইফালে ভণ্টি ওলাইছে নাই, মুখৰ মাতছেন নাই, এই তৰতৰকৈ দাঁতকেইটাহে জিলিকিছে।
এবেলা জলপান খাই আছে, আয়ুস খাইছা নে? পাইছা নাই? এইফালে আমাৰ ডাঙৰ বৌমা, হয় ন? এইফালে যদি আমাৰ বৌমা আমাৰ খাই আছে, এইফালে মই আহি আছোঁ আমাৰ ল'ৰাক নিবৰ কাৰণে। খেলিবলৈ আহিলে, আয়েকক দেখিল ঘৰত নথকা হ'ল, খুৰীক দেখিলে, বায়েকহঁতক লগ পাই যে খেলিবলৈ আহিলে, আজিহে আহিছে। কি মন গ'ল তাৰ খেলিবলৈ, সেনি দেখি থাকে, তাই যায় আমাৰ ঘৰলৈ খেলিবলৈ, আজি সি আহিছে সিহঁতৰ ঘৰত খেলিবলৈ। তাকে আকৌ কান্দিবও পাৰে নহয়, আহিছোঁ সেইকাৰণে। নিজৰ আয়েকজনীও নাই যে আমাৰ ঘৰত থাকিলে, মা সকাম আছিল যে তাতে থাকিলে, আমি গুচি আহিলোঁ। ঘৰত মানুহ নাথাকিলে ল'ৰা ছোৱালীনো কেনেকৈ থাকে নহয় জানো, লগ লাগে সিহঁতক। এতিয়া আহিলে চাওঁ কিনো কৰি আছে। হাই কৈ দিয়া, কি কৰি আছা? বাৰান্দা ঘৰলৈ আহি কি কৰিলা তুমি? চিপ্ছ খালা? চিপ্ছ খাই আছা, হয় নহয়? বাভাগৰ চিপ্ছ খাই দিলি, হয়নে? এজনী আমাৰ ডাঙৰজনী বায়েকে পঢ়ি আছে, পঢ়ি আছে, খুৰী পলালে, খুৰী পলাই দিলে, আইনা পলালে দেখোন, হে? এইজনী আমাৰ ধুনু কিন্তু বেয়া নাপায় তাই, হয় নহয়? কেমেৰা ভাল পায়। এইফালে ভায়েকে বায়েকক মাৰিছে, অ পাইনে বিভান? বাক দি দিয়া, বাক দি দিয়া, নাখাওঁ বুলি কোৱা, মই চিপ্ছে খাওঁ। এইফালে দি দিয়া, বাক চুমা দি দিয়া, ঠিক আছে বাই। আমাৰ বিভানে নাচি দিয়া, বায়ে গান গাই আছে, বেলেগ নাচিছা দেখোন, নাচা।